मरमर छात्र छात्री सकल काली आमी लाइसेंस लेके पढ़िलो तार कुर्गर विषय पढ़ी आसिलो कुर्गर कुर्ग जितु रेजिमेंट हेतु भारतीय जितु आर्मी हेना बाहिनी भारतीय हेना बाहिनी कुर्गी सकलर की पजिशन हे पजिशनर विषय आमी पाइसिलो तार पिसर पेरेग्राफ चुआ द रिवर कावेरी ऑब्टेन्स इट्स वाटर फ्रॉम द हिल्स एंड फॉरेस्ट ऑफ कुर्ग कावेरी नदी तुम लोग भूगोल नाम तो पाइसा कावेरी गोदावरी महानदी एबू दक्षिण भारत नदी है तो कावेरी जी नदी हे कावेरी नदीये यार पानी समूह कुर्गर हाबी और पहाड़ बिलाकर यार मेन जी पानी उत्स पानी पाए कावेरी नदीये महाशीर ए लार्ज फ्रेश वाटर फिश अबाउंड इन दिज वाटार्स महाशीर बुली एटा डांगर मास आछे हेतु माने साफा पानी थे थाके फ्रेश वाटर फिश मैं फोटो दी दिम बारू खूब धुनिया मास्तु हे मास्तु कावेरी नदीत अवेलेबल आसे माने बहुत आसे बहुत परिमाने पुआ जाए अबाउंड इन दिस वाटर्स महाशीरर घरे होय माने कावेरी नदी हे मास्तुर किंगफिशर्स डाई फॉर देयर कैच मासरुका सराय बिलाके मास धरिबोलै तात डुब मारे कावेरी नदीत डुब मारे While squirrels and langurs drop partially eaten fruit for the mischief of enjoying the splash and the ripple effect in the clear water. Tetia squirrels, kerketua aru langurs. Langurs hol Hanuman bandor buli kua hoy. Moi photo di dim baru jibojontu bilakor aru mastur. Kerketua aru langurs bilaki ki kore adhakhua fallbur. Partially eaten fruit mane. आधा खुआ फलबूर पानी नदीर पानी डलि मारी मारी माने फूर्ति करे दुस्तमी करे आरु हेतु माने एन्जॉय करे पानी जे किबा बस्तु मारिले सिटिकनी होय ने सिटिकनी होय आरु पानीर हेडखर एटा माने रिपल इफेक्ट होय रिपल इफेक्ट माने पानीर तरंग जितु कय किबा एटा मारी पठिया बासन साबा पानी तो अकमान हेरी निसिना घुरनिया घुरनिया निसना के तरंग एटा होय हे तरंग तो आरु जितु सिटिकनी हे सिटिकनी देखि ताहाति माने खुबे माने ভাল পায় আৰু केरकेटुआ बंदर तहटी दुस्तमी थके खेली थके नदी पारते एलिफेंट्स एन्जॉय बीइंग बाथेड हाथी गा धुई बड़ भल पाए तक एंड स्क्रब्ड इन द रिवर बाय देयर माउथ्स हाथी माउते गा तो घही घही थके नदी किनारते नदी आधा डूब जोकोजे माउते गा तो घही दिए तहटी खुबे भल पाए मानने गा धुई कावेरी नदी हाथी गा धुई बड़ भल पाए The most laid-back individuals become converts to the life of high-energy adventure with river rafting, canoeing, rappelling, rock climbing, and mountain biking. जी होकल माने relax मानो कुनो लोरा लोरी नाय hey individuals किनी hey मानु किनी है यालो आही एडवेंचर करिबो पारे हाई एनर्जी एडवेंचर विभिन्न धरणर तेलुके हाई एडवेंचर एनर्जी हाई एडवेंचर बुर करिबो पारे की करिबो पारे एडवेंचर रिवर राफलिंग हेतु जे रिवर राफलिंग एतु मय एक प्रकार पानी पानीर खेल होय एतु जे नदीर पानी हुटत जे उठी जाय जे हेतु तपसत केनोइंग केनोइंग माने एटा डांगर ठेक नाव हे ठेक नावरे अकले ताहाती एडवेंचर करे रैपलिंग रेपटिंग होल रसीरे जे सुसरी हेरी पा पहाड़ पा नामे आरो उठे जे हेटुक रेपलिंग बुली कय रॉक क्लाइम्बिंग पहाड़ बगाय एंड माउंटेन बाइकिंग और फोटो मैं दी दिम बारू पहाड़ बिलाको ताहाती तेनेके बाइकिंग करे ए बिलाक विभिन्न धरणर एडवेंचर्स गेम होय एडवेंचर्स खेल होय एबुर धुनिया जगह कुर्ग माने हे एडवेंचर्स बिलाकर कारणे खूब बढ़िया जगह माने मैं फोटोबूर दी दिम बारू चाय लबा तुम लोग तार पिछत आसे न्यूमरस वाकिंग ट्रेल्स इन द रिजियन आर ए फेवरेट उथ ट्रेकार्स ट्रेकार्स जिस ट्रेकिंग करे ट्रेकिंग कुने करे हेतु जाना नहय तम्बू सम्बू एक बारे बस्तु सस्तु पानी खुआ बस्तु हेबू लई जे खुसकाही फुरे जे जंगले जंगले हेबिलाकक ट्रेकार्स बुली कय सिनेमाओ देखिसा तुम लोग ट्रेकार्स सकलर कारणे एई ठाई दखरत एई एलेकाटुत खूब धुनिया माने रास्ता आसे वाकिंग ट्रेल्स माने मानु खुसकहा पथ आसे कुर्गत
ট্রেইলস মানে পথ ক্রিয়েটেড বাই ওয়াকিং খোজকাহি, যেটো রাস্তা তাহাতি জঙ্গলর মাঝে মাঝে পাহাড়র মাঝে মাঝে যেটো রাস্তা বনাইছে, সেই ট্রেইলস বিলাক ট্রেকার্সর কারণে খুব বড়িয়া বস্তু হয় আর সাবলগা আর সুযোগ পায় বহুত ধরনের এবুর গেম স্পোর্টস বুর টুরিস্টে তাত গই মানে অ্যাডভেঞ্চার করিব পারে। পিছর পেরেগাপটো চোৱা, বার্ডস বীজ এন্ড বাটারফ্লাইজ আর দেয়ার টু গিভ ইউ কোম্পানি, তাত তোমাক চৰাই মৌমাখি আৰু পখিলাই কোম্পানি দিব। মেকাক্স, এটো এটা বান্দৰ হয় মেকাক বান্দৰ, মালাবাৰ স্কুইৰেলছ মালাবাৰ কেৰকেটুৱা, লংগুৰছ এণ্ড স্লেণ্ডাৰ লৰিছ, স্লেণ্ডাৰ লৰিছ হ'ল লাজুকী বান্দৰ। কিপ এ ৱাটচফুল আই, এই জন্তুবিলাকে মেকাক মালাবাৰ কেৰকেটুৱা লংগুৰ আৰু স্লেণ্ডাৰ লৰিছ লাজুকী বান্দৰ এইবিলাকে গছৰ ওপৰৰ পৰা তোমাক নিৰীক্ষণ কৰি থাকিব, এই ৱাটচফুল আই মানে চাই থাকিব। আই ডু হাউএভাৰ প্ৰিফাৰ টু ষ্টেপ এছাইড ফৰ ৱাইল্ড এনিমেলছ, মই কিন্তু বনৰীয়া হাতীৰ পৰা আঁতৰত থকাটোহে প্ৰিফাৰ কৰোঁ, তাহাঁতৰ পৰা অলপ মানে ৰিক্স হয় বনৰীয়া হাতীৰ পৰা। কিন্তু এই জন্তুবিলাকে কি কৰে, নিৰীহ জন্তু, তাহাঁতি তোমাক অকল গছৰ ওপৰৰ পৰা চাইহে থাকিব। দ্য ক্লাইম টু দ্য ব্ৰহ্মগিৰি হিলছ ব্ৰিংছ ইউ ইনটু এ পেনৰমিক ভিউ অফ দ্য এণ্টায়াৰ মিষ্টি লেণ্ডস্কেপ অফ কুৰ্গ, তুমি যেতিয়া ব্ৰহ্মগিৰি পাহাৰৰ ওপৰত উঠিবা, সেই পাহাৰৰ পৰা গোটেই লেণ্ডস্কেপ, কুৰ্গৰ গোটেই মানে অঞ্চলটোৰ এটা খুব ধুনীয়া ভিউ দেখিবলৈ পোৱা যায়। পেনৰমিক ভিউ মানে এটা ডাঙৰ অঞ্চলৰ চিন দেখিবলৈ পাবা, পাহাৰৰ ওপৰৰ পৰা গোটেই এণ্টায়াৰ জেগাডোখৰ দেখি পাই নহয় ধুনীয়াকে। মিষ্টি লেণ্ডস্কেপ, কুঁৱলীয়ে আৱৰা কুৰ্গৰ লেণ্ডস্কেপ দেখিবলৈ পাবা। এ ৱাক একৰছ দ্য ৰ'প ব্ৰিজ লিডছ টু দ্য 64-acre আইলেণ্ড অফ নিসৰ্গধামা, ব্ৰহ্মগিৰি পাহাৰৰ পৰা এটা ৰছীৰ ব্ৰিজ আছে, ৰ'প ব্ৰিজ, সেই ৰছীৰ ব্ৰিজেৰে খোজকাঢ়ি গ'লে 64 hectoreৰ এটা দ্বীপ পাবা, নদী দ্বীপ নিসৰ্গধামা পাবা। হা, ৰানিং ইনটু বুদ্ধিষ্ট মংছ ফ্ৰম ইণ্ডিয়াছ লাৰ্জেষ্ট টিবেটান ছেটেলমেণ্ট এট নিয়াৰ বাই বাইলাকুপে ইজ এ বোনাছ, নিসৰ্গধামাৰ ওচৰতে আকৌ টিবেটান ছেটেলমেণ্ট মানে বৌদ্ধ ধৰ্মী লোকসকলৰ পবিত্ৰ এটা তীৰ্থস্থান আছে বাইলাকুপে জেগাডোখৰৰ নাম, আৰু বহুত বেলেগ বেলেগ জেগাৰ পৰা বৌদ্ধিষ্ট মংছসকল, বৌদ্ধিষ্ট ভিক্ষুসকল ইয়ালৈকে আহে, বাইলাকুপেলৈকে আহে মানে। ইণ্ডিয়াছ লাৰ্জেষ্ট টিবেটান ছেটেলমেণ্ট, তিব্বতৰ বৌদ্ধ ধৰ্মী লোকসকলৰ কাৰণে এই ভাৰতত মানে বৌদ্ধ ধৰ্মৰ এটা তীৰ্থস্থান হিচাপে এই বাইলাকুপেটো এটা বোনাছ বুলি কৈছে, মানে চাবলগীয়া ঠাই আৰু বৌদ্ধিষ্ট তীৰ্থস্থান বুলি। দ্য মংছ ইন ৰেড অকাৰ এণ্ড য়েল্ল' ৰ'বছ, বৌদ্ধ ভিক্ষুসকলে ৰঙা সাজপাৰ পিন্ধে, ওকৰ মানে হালধি ৰঙৰ পিন্ধে আৰু য়েল্ল' হালধীয়া, এইটো হ'ল হালধি কালাৰটো, আৰু ওকৰটো হ'ল হালধি যিটো কালাৰ, গেৰুৱা যিটো বস্ত্ৰ বুলি কয়, আৰু হালধীয়া ৰ'বছ, হালধীয়া তাহাঁতি সাজপাৰ পিন্ধে। আৰ এমং গেছ দ্য মেনি ছাৰপ্ৰাইজেছ ডেট ৱেইট টু বি ডিছক'ভাৰ্ড বাই ভিজিটৰ চাৰ্চিং ফৰ দ্য হাৰ্ট এণ্ড চৌল অফ ইণ্ডিয়া, যিসকল টুৰিষ্টে ইণ্ডিয়াৰ হাৰ্ট আৰু চৌল, আত্মা আৰু হৃদয় বিচাৰি আহে, বস্তু চাবলৈ আহে, তাহাঁতি আহি এই কুৰ্গৰ যিসকল মংছ আছে, তিব্বেত বৌদ্ধিষ্ট যিসকল মংছ, সেই বৌদ্ধিষ্ট মংছসকলৰ যিটো সাজপাৰ, সেই সাজপাৰ দেখিয়েই মানে তাহাঁতি একেবাৰে ছাৰপ্ৰাইজ হৈ যাব, ইমান ধুনীয়া মানে তাহাঁতৰ বেশভূষা, সেইটো কথা কৈছে। ৰ'বছ মানে বেশ মানে এটায়াৰ বুলি কয় যিটো ড্ৰেছ। চাৰ্চিং হাৰ্ট এণ্ড চৌল অফ ইণ্ডিয়া ৰাইট হিয়াৰ ইন কুক, যিসকলে ইণ্ডিয়া এডভেঞ্চাৰ কৰিবলৈ আহে টুৰিষ্টসকল বা ইণ্ডিয়াৰো মানুহেই, কুৰ্গত গৈ চাবলগীয়া বহুত কিবা কিবি আছে, মানে তাত মানে যাবই লাগে। হ'ল, চেপ্টাৰটো পঢ়িবা, ভালেই লাগে, কি কি চাবলগীয়া আছে, জীৱ জন্তুৰ কথা দিছে, ইয়াৰ ৱাইল্ড লাইফ দিছে, কি কি টুৰিষ্ট প্লেচ আছে, তাৰপিছত কি কি মানে গেমছ তাহাঁতি অফাৰ কৰে, কি কি খেল খেলিব লগা হয়, সেইবিলাক পোৱাখিনি যিখিনি অফাৰ কি কি পাইছে সেইবিলাক, তাৰপিছত ইয়াত দিছে হাউ টু ৰিচ, কেনেকৈ যাবা এতিয়া তালৈ, কুৰ্গলৈ কেনেকৈ যাবা। মেডিকাৰী দ্য ডিষ্ট্ৰিক্ট হেডকোৱাৰ্টাৰ্ছ ইজ দ্য অনলি গেটৱে টু কুৰ্গ, কৰ্ণাটক ডিষ্ট্ৰিক্টৰ যিটো হেডকোৱাৰ্টাৰ সদৰ ঠাই মেডিকাৰী হয়, তাৰ পৰাই কুৰ্গলৈ যাব পাৰি।
द মিষ্টি হিলস লাশ ফরেস্ট এন্ড কফি প্লান্টেশন উইল কস্ট এ স্পেল অন ইউ ফাইন্ড এ রিজর্ট কফি এসেট অর স্টে এট হোম এ ফর এ ট্রুলি কুর্গি এক্সপিরিয়েন্স তার যিখিনি কুঁৱলীয়ে আৱৰা পাহাৰ তাৰপিছত ঘন জংঘল তাৰপিছত কফি খেতি এইবিলাকে তোমাক মানে খুব মানে মজা দিব আৰু যোৱা তাত ৰিজৰ্ট বিচাৰা থাকা কফি এছেটৰ ওচৰত গৈ থাকা ঘৰ এটাত সেইটো মানে সবচে বঢ়িয়া কুৰ্গি এক্সপিৰিয়েঞ্চ হ'ব বুলি কৈছে বাই এয়াৰ দ্য নিয়েৰেষ্ট এয়াৰপৰ্টছ আৰ মাংগালোৰ এণ্ড বাংগালোৰ ওচৰৰ কুৰ্গৰ যদি এয়াৰে যাব খোজা তেতিয়াহ'লে মাংগালোৰ বাংগালোৰ আছে সবচে ওচৰৰ এয়াৰপৰ্ট There are flights to Mangalore from Mumbai and to Bangalore from Ahmedabad, Chennai, Delhi, Goa, Hyderabad, Kochi, Kolkata, Mumbai and Pune. Mangalore le Mumbai pa jabo pariba flight chot aru Bangalore jabole hole ei geta shohoror pora flight chole. Direct Guwahati pa nai Delhi ba Kolkata tar pora flight heri koribo pari mane. By rail, railot hole the nearest rail heads are at Mysore, Mangalore and Hassan. এইকেইটা জেগা হৈ মাইশুৰ মাংগালোৰ এণ্ড হাসান হৈ মানে ৰেলপথ আছে বাই ৰোড ৰোডে যদি যাবলৈ হয় দেয়াৰ আৰ টু ৰোডছ টু কুক ফ্ৰম বাংগালোৰ বাংগালোৰৰ পৰা দুটা ৰাস্তা গৈছে বোথ আৰ অলম'ষ্ট দ্য চেম ডিষ্টেঞ্চ একে ডিষ্টেঞ্চ হয় 250-260 কিলোমিটাৰ দ্য ৰোড ভায়া মাইশুৰ ইজ দ্য ম'ষ্ট ফ্ৰিকুৱেণ্ট ওৱান মাইশুৰ হৈ যে যিটো ৰাস্তা গৈছে সেইটো বেছি হেৰি হয় দ্য আদাৰ ৰোড ইজ ভায়া নীলামংগল কুনিগল আৰু চেন্নাৰায়াপাটনা এই তিনিটা আছে প্ৰথম ৰোডটো মাইশুৰ হৈ আৰু ছেকেণ্ড ৰোডটো ৰোড এইটো এইকেইটা জেগা হৈ গৈ তাত পাব লাগে বাই ৰোড মানে তো বাই এয়াৰটোৱে বেছি ভাল হয় আৰু তো কেনেকৈ যাব লাগে সেইবোৰ দিছে লাইফত কেতিয়াবা ফুৰিবলৈ যাবলৈ হ'লে গোৱা যোৱাতকৈ ইয়াতে ইয়ালৈকে যাবা গোৱাটো আৰু কমন প্লেচ ন এইবিলাক কুৰ্গ আন্দামান এইবিলাক জেগা একদম মানে নোযোৱা হেৰি নিচিনা হয় কিন্তু বহুত ধুনীয়া হয় কৰ্ণাটকত পৰে এইটো সাগৰৰ পাৰৰ খুব ধুনীয়া আৰু হেৰি আছে ৱাইল্ড লাইফ মানে প্ৰকৃতি ভাল পোৱা মানুহে এনেকুৱা ঠাইলৈ যাবলৈ ভাল হয় কফি প্লান্টেশ্যন ফৰেষ্ট সেইবোৰ মানে ধুনীয়াকৈ চাব পাৰি আৰু ইয়াত মনচুনৰ সময়ত যাবলৈ তাত বেয়া কৈছে মনচুন সময়ত বহুত বৰষুণ হয় কেতিয়া কৈছে ছেপ্টেম্বৰৰ পৰা মাৰ্চলৈকে সেই সময়ছোৱাত মানে কুৰ ফুৰিবলৈ ভাল লেচনটো পঢ়িবা ইয়াৰ কুৱেশ্যন আনচাৰখিনি এক দুই সেইটো মই ফটো হিচাপে দিলোঁ আৰু এইকেইটা মোৰ বহি পৰা দিছোঁ পাঁচ নম্বৰলৈকে এইটো নালাগে চাৰি নম্বৰটো কৰিবৰ দৰকাৰ নাই আৰু টেক্সট বুকৰ এইখিনি নাহে বাৰু তথাপিও এইখিনি নালাগে ঠিক আছে তাৰপিছত টি ফ্ৰম আছাম আছে ট্ৰি ফ্ৰম আছামটো মই ভাবিছোঁ অলপ পিছত পঢ়াম তো কুৱেশ্যন বেংকৰ যিখিনি মই দিলোঁ কুৱেশ্যন বেংকৰ পৰাও দিছোঁ আৰু মোৰ ইয়াৰ নোটছো দিছোঁ দেই হানমিহলি হৈ আছে গোটেই বস্তুখিনি তো এডিশ্যনেল বুলি লিখি দিছোঁ তোমালোকে লিখি ল'বা আৰু এম চি কিউবোৰ এম চি কিউ ট্ৰু ফল্ছ সেইবোৰ পঢ়িলে পঢ়িবা আৰু মনত নাথাকে যদি লিখি ৰাখিব পাৰিবা তো আজিলৈ হ'ব